চাৰিখন ঘূৰি আছে আৰু তাৰ গৰমৰ কেন্দ্ৰত যিটো পজিটিভ চাৰ্জ ধনাত্মকভাৱে যিটো আধানযুক্ত পৰমাণু আধানযুক্ত ই ছটা নিউট্ৰন আৰু ছটা প্ৰটনৰ গঠিত নিউট্ৰনৰ কোনো আধান নাই নিউট্ৰেল পজিটিভভাৱে প্ৰথম আৰু প্ৰটনৰ কি আছে পজিটিভ চাৰ্জ আৰু যিহেতু প্ৰথম যাতে পজিটিভ চাৰ্জ হয় ফিক্স কৰিছিলোঁ আৰু তেতিয়া আমাৰ ইলেক্ট্ৰন একোটা মই মাইনাচিং কৰি দিছোঁ নহয় গতিকে গতিকে ছটা নেগেটিভ চাৰ্জ আটাইতকৈ যিটো সৰল পৰমাণু আটাইতকৈ নহয় আটাইতকৈ সৰল পৰমাণু পৰমাণু আমাৰ হ'লে হাইড্ৰোজেন হা আৰু আমাৰ বুলি কথাটো কিমান আছে তোমালোকে হাইড্ৰোজেনটো বুদ্ধিটো পাইছা যে আমাৰ প্ৰাকৃতিকভাৱে বলি কৰাটো আমাৰ 92 ইয়াত ঘূৰি আছে মানে হাইড্ৰোজেন আমাৰ হৈছে 2 নামত কেউ হৈছে কিন্তু বিজ্ঞানসকলে 118 নম্বৰলৈকে বলি কৰাটো কৃষিভাৱে কৰি গৈছে হা আৰু গৈছে 118 পাৰ পিছত 1 নম্বৰ 118 পিছত প্ৰাকৃতিক আৰু বাকীকেইটা হ'ল কৃষি